ক্লাছ 9ত ক্লাছ 9ত বা বহুত সোনকালে এনেকুৱা হোৱা নাই মই একচুৱেলি গমেই নাপাওঁ কোনোবাই যদি মোক আহি পেলাই চক মই লগত আছিলে ল'ৰা এজন ভাল লাগে আই থিংক ডিগ্ৰী ফাৰ্ষ্ট ছেমিষ্টাৰত হৈছিলে কি কি গিফ্ট দিছিলে প্ৰথম ভেলেণ্টাইন ডে মানে ফাৰ্ষ্ট কোনোবা ভেলেণ্টাইন ডেত যেতিয়া গিফ্ট পাইছিলা কোনোবা মানে ফাৰ্ষ্ট কিছ কেতিয়া হৈছিলে ফাৰ্ষ্ট কিছ অ' মাই গড কি হৈছে নামটো ক'ব নোৱাৰোঁ নামটো নালাগে বাৰু এতিয়া বিয়াচিয়া হৈ গ'ল হাই ফ্ৰেণ্ডছ কি খবৰ ভালে আছে নিশ্চয় সকলো আৰু আজি মোৰ লগত কোন আছে দেখিছে স্পেচিয়েলি স্পেচিয়েল গেষ্ট অলিস্মিতা গোস্বামী আপোনালোক সকলোৰে মৰমৰ এক্ট্ৰেছ ৱেলকাম থেংক ইউ ছ' মাছ ধনশ্ৰী আৰু মোৰ ফাৰ্ষ্ট টাইম ৰাউণ্ড আছে এটা যি সকলো মানে আকৌ লাইফটো ৰিভাইজ কৰা হয় ফাৰ্ষ্ট টাইম সোধোঁ ফাৰ্ষ্ট টাইম ছ' অলিস্মিতা বাৰ লগত ফাৰ্ষ্ট টাইম ৰাউণ্ড আনিছোঁ প্ৰথম কুৱেশ্যনটো হ'ল কি ফাৰ্ষ্ট জব কি আছিলে ফাৰ্ষ্ট জব মানে কাম কৰি মানে পইচা পোৱা জব তেনেকুৱা আৰু মই ফাৰ্ষ্ট পইচা পাইছিলোঁ মই পংকজ ইংতিদাৰ লগত এটা ভিডিঅ' কৰিছিলোঁ আমি অসম দেশৰ ছোৱালী বুলি আৰু সেই গানটোত মই প্ৰথম পাইছিলোঁ 2000 টকা এটা সেইটোৱে মই সুধিব আছিলোঁ 2000 টকা সেই প্ৰথম পোৱা পইচাখিনিৰে কি কৰা হৈছিল প্ৰথম পোৱা পইচাখিনিৰে কি কৰিছিলোঁ একচুৱেলি মনত নাই এতিয়া চাগে খাই মেলি উৰাই দিলোঁ আৰু কিন্তু মানে সেইটো এটা বেলেগ ধৰণৰ অভিজ্ঞতা আছিলে যেতিয়া মানে ইউনো নিজৰ পইচা প্ৰথম হাতত পৰে প্ৰথম হাতত পৰে বাট ইয়া মই চেলিব্ৰেট কৰিছিলোঁ চাগে সেইখিনি পইচা আৰু ফাৰ্ষ্ট লাইফৰ ক্ৰাছ কোন ফাৰ্ষ্ট ক্ৰাছ আমিৰ খান একেবাৰে হেৰিয়ে কৈছে একেবাৰে বলিউডে কৈছে আমাৰ অসমত থকাই নাই অসমত নাই মানে একচুৱেলি কি আগতে মই যেতিয়া টিভি চাইছিলোঁ তেতিয়া আমিৰ খানৰ মই একদম সৰু আছিলোঁ তেতিয়া মানে 3-4 বছৰমান আছিল চাগে মই নাজানোৱেই আৰু ক্ৰাছ বোলা বস্তুটো কি চ' মই যেতিয়া টিভি চাইছিলোঁ টিভি চাওঁতে মানে তাত গোলাম বুলি চিনেমাখন মানে ৰাণী মুখাৰ্জীৰ লগত গান চলি আছিলে আৰু আমিৰ খানৰ চ' সেই তেতিয়াৰ পৰাই মোৰ আমিৰ খানৰ ওপৰত মানে ক্ৰাছ আৰু মই বিৰাট বেছি ভাল পাওঁ তাৰপিছত তেনেকৈ আৰু আমিৰ খান মোৰ ফাৰ্ষ্ট ক্ৰাছ আৰু ভাল লাগে ফাৰ্ষ্ট মোবাইল ফোন কেতিয়া লোৱা হৈছিলে ফাৰ্ষ্ট মোবাইল ফোন ক্লাছ 9ত ক্লাছ 9ত বা বহুত সোনকালে কি ফোন কিবা মনত আছেনে এইটো নকিয়া 16 1066 এনেকুৱা কিবা এটা মডেল আছিলে মনত আছে এইটো বেছি তেতিয়া কিমান টকা আছিলে 1600 মান আছিলে নেকি তেনেকুৱা আছিলে একদম নতুনকৈ ওলাইছিলে আৰু সেইটো ফোন আৰু ফাৰ্ষ্ট ছ'চিয়েল মিডিয়া কি তেতিয়া ইউজ কৰা হৈছিলেনে ফাৰ্ষ্ট ছ'চিয়েল মিডিয়া মই তেতিয়া ক্লাছ 9-10 মানতে মই ইউজ কৰিছিলোঁ সেইটো কিন্তু মোৰ ফোন নাছিলে এইটো পাপাৰ ফোন আছিলে নেকি এনেকুৱা মানে মোৰ ফোনত তেতিয়া তেনেকুৱা ইউজ কৰিব পৰা নাছিলে মানে সেই ফোনটো সেইটো নেটৱৰ্কৰ নেট নাছিলে অ'কে আৰু তাৰপিছত ফাৰ্ষ্ট এনেকুৱা ফিল কেতিয়া হ'ল যে ইয়েছ মই কোনোবা হয় মানে মোৰো ফেন ফলোৱিং আছে মানে এইটো লাইনত অহাৰ পিছত কালচাৰেল লাইনত অহাৰ পিছত ফাৰ্ষ্ট কেতিয়া এনেকুৱা ফিল কি ইনচিডেণ্ট কিবা মনত আছে একচুৱেলি মই যদিও আইনাৰ আগত বহুত কিবাকিবি মিউজিক ভিডিঅ'জ কৰিছিলোঁ বাট আইনাখনে মোক এটা বেলেগ ধৰণৰ মানে পপুলাৰিটি আনি দিলে আৰু সেইটো কাৰণে মই ৰাজেশ দাক থেংক ইউ কওঁ ৰেঙনি চেনেলক থেংক ইউ কওঁ যে মানে মোক এইখিনি সুবিধা দিছে আৰু আইনাখনৰ পৰা একচুৱেলি মোৰ এনেকুৱা লাগে মই এতিয়া গাঁৱে ভূঞে গ'লেও মানে চব মানুহে মোক চিনি পায় বা চবে আহি পেলাই গৌৰী আহিছে বা এনেকুৱা মানে চবে এটা স্পেচিয়েল ইনচিডেণ্ট কিবা মনত আছেনে আইনাতে হওক বা কেতিয়াবা এনেকুৱা মানে পাব্লিক প্লেচত যাওঁতে কোনোবা ঘেৰি ধৰিছে বা হঠাৎ মোৰো এনেকুৱা আছে মানে মোকো মানুহে এনেকৈ ভাল পায় এনেকুৱা কেতিয়াবা কিবা ইনচিডেণ্ট মনত আছে তেনেকুৱা বহুত ইনচিডেণ্ট আছে কাৰণ এতিয়া মই ৰিচেণ্টলি যে থিয়েটাৰ কৰি আহিলোঁ এই 7 মাহত মই তাৰমানে মোক যিটো ঘৰত থাকিবলৈ দিয়া হয় সেই ঘৰটোত মানে মই শান্তিত শুবও নোৱাৰোঁ মানে ইমান মানুহ আহে দিনটো মানুহ আহি থাকে মানে মই শুবও নোৱাৰোঁ এতিয়া মানুহঘৰৰ তাত মানে যেতিয়া গম পায় যে এই ঘৰ মানুহৰ তাত গৌৰী আছে আৰু চবৰে এটা চাবলৈ মানে এটা উৎসুকতা থাকে ন গতিকে সকলোবিলাক মানুহ আহি পেলাই মোক মানে চাই আৰু এনেকৈ চাই মানে কিবা এটা নেদেখা বস্তু পাইছে বহুত বেছি ভাল লাগে সেইখিনি মৰম পাবলৈ আচলতে সেইখিনি এক্সপিৰিয়েঞ্চ কৰিবলৈ মই গৈছিলোঁ থিয়েটাৰত কি মই কাৰণ আমি যেতিয়া চিৰিয়েল কৰোঁ বা হেৰি কৰোঁ আমি অডিয়েঞ্চৰ ৰিয়েকশ্যনটো গম নাপাওঁ নহয়
গতিকে সেইখিনি মানে লাইভ ৰিয়েকচন আৰু গোটেই বুঢ়ী মানুহবিলাক হওক বা ইভেন মতা মানুহবিলাকেও বহুতে চাইছিলে মানে চিৰিয়েলখন আৰু গতিকে সেইটো খুব ধুনীয়া এটা এক্সপিৰিয়েঞ্চ আৰু থিয়েটাৰ শেষ হোৱাৰ লগে লগে গ্ৰীণ ৰুমত বহুত মানুহ আহি যায় আহি পেলাই মানে ইউ ন' চেলফি উঠিবলৈ বা মোক এবাৰ চুবলৈও মানে বহুতে হেঁপাহ এটা কৰে বা কিছুমান বুঢ়ী মানুহ থাকে যিবিলাকে একদম সাবতি ধৰে চুমা খায় সেইবিলাক এটা বেলেগ ধৰণৰ অভিজ্ঞতা গতিকে মই আইনাখনৰ পৰাই মোৰ সেই পপুলাৰিটিটো অহা বুলি মই ভাবোঁ আৰু আইনা আইনা মনত থাকিব গতিকে গৌৰীক আমি আৰু নেক্সট ধাৰাবাহিকত দেখা পোৱাৰ আশা কৰিছোঁ নিশ্চয় দেখা পাব ফাৰ্ষ্ট লাইফৰ এক্সপেন্সিভ গিফ্ট কেতিয়া আৰু কি লোৱা হৈছিলে মনত আছে ফাৰ্ষ্ট এক্সপেন্সিভ গিফ্ট মানে নিজৰ গিফট নিজে নিজক দিয়া কিবা বস্তু মানে মোৰ গাড়ীখন গাড়ীখন কেতিয়া লোৱা হৈছিলে মই গাড়ীখন আজিৰ পৰা অলমষ্ট 8 মান্থছ মান আগত লৈছিলোঁ 8-9 মান্থছ মান হ'ল চাগে নিজৰ পইচা দি লোৱা নিজৰ পইচা দি লোৱা সেইখনে মোৰ ফাৰ্ষ্ট কলেজৰ দিনতো নিশ্চয় হয়ে এবাৰ দুবাৰ হ'ল কলেজৰ দিনতে হৈছিলে মোৰো তেনেকুৱা চেলিব্ৰেট কৰা টাইপ কলেজত আই থিংক ডিগ্ৰী ফাৰ্ষ্ট ছেমিষ্টাৰত হৈছিলে কি কি গিফ্ট দিছিলে প্ৰথম ভেলেণ্টাইন ডে মানে ফাৰ্ষ্ট কোনোবা ভেলেণ্টাইন ডে যেতিয়া গিফ্ট পাইছিলা কোনোবাটো প্ৰথম কি গিফ্ট পাইছিলা গিফ্ট সেইটো টেডি বিয়াৰ এটা পাইছিলোঁ টেডি বিয়াৰ টেডি বিয়াৰ কাৰ্ডছ দেন ফুল চকলেটছ সেইবিলাকে আৰু মানে একচুৱেলি মই যে তোমাক যে ক'লোঁ টেডি ডে কিছ ডে হাগ ডে চকলেট ডে ৰোজ ডে চ' সেইবিলাক মানে কণ্টিনিউ এটা হৈছিলে আৰু তেনেকুৱা তেনেকে কণ্টিনিউ মানে সদায় সদায় পোৱা গৈছিলে হা হা সদায় সদায় পোৱা গৈছিলে এইটো কলেজৰ টাইমত আছিলে কলেজৰ টাইমত ৱাও ইণ্টাৰেষ্টিং আৰু লাইফত ফাৰ্ষ্ট কেতিয়া এনেকুৱা ভয়ংকৰ কিবা ইনচিডেণ্ট ফেচ কৰিছিলা স্কুলত হওক কলেজত হওক কিবা মাৰ খোৱা গালি খোৱা কিবা মনত আছেনে মাৰ খোৱা মানে এবাৰতো সাংঘাতিক মাৰ খাইছিলোঁ দেই ক্লাছ 4ত আছিলোঁ তেতিয়া আৰু মানে মই খুব হাঁহি থাকোঁ মানে ক্লাছত আৰু হাঁহি থকাৰ কাৰণে মোৰ লগৰ চাৰিজনী আমি চাৰিজনী মানে একেলগে বহোঁ আৰু সদায় তো আমাৰ ছাৰ এজন আছিলে হিৰালাল ছাৰ ছাৰ বুলি তো ছাৰে মানে আমাক ঠিকছে পিটিছিলে আমি মানে ইমান হাঁহিছিলোঁ ন এবাৰ ক্লাছত ছাৰে কিবা বুজাই আছিলে আৰু আমি হাঁহি আছিলোঁ তো আমাক ঠিকছে পিটিছিলে চ' সেইটো মোৰ মনত আছে মানে আৰু পিটি পেলাই আমাক ইভেন কাণত ধৰিব দিছিলে মানে বাহিৰত স্কুলৰ বাহিৰত মানে ক্লাছৰ বাহিৰত আৰু তথাপিও আমি হাঁহিছিলোঁ মানে আমাৰ মানে আমি উৎপতীয়া আছিল বহুত উৎপতীয়া আছিলোঁ আচ্ছা প্ৰথম কেতিয়াবা ল'ৰা জোকোৱাৰ কাৰণে ল'ৰাক কিবা গালি দিয়া এনেকুৱা ইনচিডেণ্ট আছে নেকি প্ৰথম কেতিয়াবা এনেকুৱা ল'ৰাক ৰুডলি কোৱা ৰাস্তাতে হওক বা ক'ৰবাতে হওক ল'ৰাই জোকাইছে কাৰণে নাই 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 তেনেকুৱাটো হোৱা নাই তেনেকুৱা মানে দন নহয় তাৰমানে দন দে মানে নহয় মোক জোকোৱা নাই আচলতে কোনেও তেনেকে ৰাস্তাত জোকোৱা নাই কি ইমান ধুনীয়া ছোৱালী চক মই আই ডোণ্ট থিংক চ' মানে মোৰ মনত নাই এতিয়া চাগে তেনেকুৱা ইনচিডেণ্ট হোৱা নাই নেকি মোক জোকোৱা নাই চাগে কোনেও ইমানো সাহস নকৰে আহি পেলাই যে নাই নাই এতিয়া নহয় মানে আগতে পঢ়ি থকা সময়ত বা তেনেকুৱা আগতেও যদি জোকাইছিলেও মই গালি দিয়া নাছিলোঁ কিন্তু মই একচুৱেলি গমেই নাপাওঁ কোনোবাই যদি মোক আহি পেলাই কিবা কমেণ্ট পাছ কৰি থৈ যায় মই নিজৰ মনতে ইমান মজগুল হৈ থাকোঁ নিজৰ মানে আপোনাৰ মন মজি মানে এনেকুৱা টাইপ আৰু মেকআপ কেতিয়া লোৱা হৈছিলে ফাৰ্ষ্ট মেকআপ মই গানটোতে লোৱা হৈছিলে বংকজদা গানটো আৰু ফাৰ্ষ্ট ফটোশ্বুট কেতিয়া কৰা হৈছিলে কাৰণ ইমান ধুনীয়া ধুনীয়া ড্ৰেছেদি ফটোশ্বুট কৰে মই দেখি থাকোঁ ইনষ্টাগ্ৰামে হওক বা বিভিন্ন ছ'চিয়েল মাধ্যমত দেখি থাকোঁ ফাৰ্ষ্ট ফটোশ্বুট কৰিছিলোঁ মই বিক্ৰম বৰপাত্ৰ বুলি ফটোগ্ৰাফাৰ এজন আছে চ' সি মোক এবাৰ কৰাইছিলে ফাৰ্ষ্টে ভাল ফটোগ্ৰাফাৰ এদি কৰিছে কিমান লৈছিলে মনত আছে নেকি কিবা নাই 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 পইচা লোৱালৈ চিষ্টেম নাছিলে মানে সিও মানে মোক মোৰ ফেচটো ইউজ কৰিছিলে আৰু মই তাৰ ফটোগ্ৰাফছখিনি ইউজ কৰিছিলোঁ তেনেকুৱা বাট তেনেকুৱা প্ৰফেচনেল ফটো তেনেকুৱা প্ৰফেচনেলি কৰা নাছিলোঁ ফটোশ্বুটটো বাট ইয়া অসমৰ ফাৰ্ষ্ট ক্ৰাছ কোন চেলিব্ৰিটি বুলি নক'বা এইটো শেষৰ দুটা প্ৰশ্নৰ ভিতৰত এটা অসমৰ ফাৰ্ষ্ট ক্ৰাছ চেলিব্ৰিটি ক্ৰাছ নহয় কোনোবা স্কুল কলেজত এনে আচ্ছা তেতিয়াহ'লে মোৰ স্কুলত আছিলে ল'ৰা এজন ভাল লাগিছিলে সৰু থাকোঁতে আৰু চ' নামটো ক'ব নোৱাৰোঁ নামটো নালাগে বাৰু এতিয়া বিয়া চিয়া হৈ গ'ল বিয়া চিয়া অঁ চাই আছে যদি গম পাই যাব গম পাই যাব ইয়া চ' ইয়া মানে ফাৰ্ষ্ট কিছ কেতিয়া হৈছিলে ফাৰ্ষ্ট কিছ অ' মাই গড কি হৈছে এইটো মই পিছত এক্সপ্লেইন কৰিম কিন্তু সেইটো ভালকৈ ভাবি চাচোন ৰিপ্লাইটো ফাৰ্ষ্ট কিছ
ফার্স্ট কিছটো অবভিয়াসলি মানে মই যেতিয়া জন্ম হৈছিল মোক মায়ে কৈছিল আজি প্ৰথম কোনোবা এনেকুৱা ইন্টেলিজেন্ট ইন্টেলিজেন্ট হয় কিন্তু উত্তৰটো দিছে ভালকে হয় নেকি মই এটো যিমান এটো নতুন ৰাউণ্ড হয় যিমান কেজনৰ লগত হুদিছো সবে মানে একদম হেটো বুজি সবে কৈছে মানে এটো কেনেকে হয় কি মই কৈছো মই তেওঁলোকক কওঁ যে এটো এক্সপ্লেইন কৰিম মই কিন্তু বুজি নাপায় তাৰ পিছত মই আকৌ কৈ দিওঁ যে প্ৰথমটো মা দেউতাই অবভিয়াসলি ন সো মা দেউতাই কিছ কৰিছিল ইয়া সো ফার্স্ট কিছ মোৰ মা দেউতাই কৰিছিল মোক বেলেগ ইন্টেলিজেন্স ৱালি কিন্তু ইমান শ্বেয়াৰ কৰিব যাতে সকলোৱে এই ৰাউণ্ডটো দেখি পায় আৰু আজি এইটো ভিডিঅ' ইয়াৰ পৰা বিদায় ল'ম নেক্সট আকৌ লগ পাম কিন্তু কৈছে শ্বেয়াৰ কৰাৰ লগতে লাইক আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব যদি নতুন থেংক ইউ চ' মাছ বাই বাই